নমস্কাৰ মোৰ নাম ভাৰ্গৱ ঘৰ ডিব্ৰুগড়ত আৰু আজি মই পুনৰ এটা বহুত কামৰ ভিডিঅ' লৈ আহিছো আৰু যেটো হৈছে এনেকুৱা এটা CCTV কেমেৰা যেটো আপুনি নৰ্মেল হোল্ডাৰত লগাব পাৰে যদি আপোনাৰ ঘৰত CCTV কেমেৰা নাই তেনেহলে সিম্পলি আপুনি এই বাল্ব নিচিনা দেখুৱা কেমেৰাটো কিনি লওক আৰু নৰ্মেল হোল্ডাৰত লগাই দিয়ক কাৰণ এটো এটা এনেকুৱা CCTV কেমেৰা যেটো দেখিবলৈ বাল্বৰ নিচিনা আৰু ওপৰৰ এৰিয়াটো চাওক একদম সেম হয় নৰ্মেল হোল্ডাৰত লাগি যাব আৰু নৰ্মেল হোল্ডাৰত লগালেই আপোনাৰ CCTV কেমেৰা ইনষ্টল হৈ যাব আপুনি ঘৰত দোকানত অফিসত যতে হলেও আপুনি এই CCTV কেমেৰাটো ইনষ্টল কৰিব পাৰে এটো কোৱা হয় বাল্ব CCTV কেমেৰা ইয়াতকৈ ইজি CCTV কেমেৰা নাথাকেই আপোনাক মই ডেমো দেখাই দিছো চাওক এটো হৈছে নৰ্মেল বাল্ব যেটো নৰ্মেল হোল্ডাৰত লাগি আছে সিম্পলি আপুনি খুলি লওক বাল্বটো তাৰ পাছত এটো যেটো বাল্ব CCTV কেমেৰা হয় তাক আপুনি সিম্পলি হোল্ডাৰত লগাই দিয়ক আৰু আপোনাৰ CCTV কেমেৰা ইনষ্টল হৈ গল আৰু এই CCTV কেমেৰাটোৰ দাম একদম কম 1100 টকা তেতিয়াহলে যদি আপুনি আপোনাৰ ঘৰত অফিসত নহলে দোকানত CCTV কেমেৰা লগোৱাৰ কথা ভাবি আসলে তেতিয়াহলে আজিৰ এই ভিডিঅটো সম্পূৰ্ণকৈ চাব কাৰণ এই ভিডিঅটো চালে আপোনাৰ বহুত টকা বাচি যাব আপুনি যদি নৰ্মেল CCTV কেমেৰা লগায় তেনেহলে আপুনি টেকনিশিয়ান মাতিব লাগিব মনিটৰ লাগিব DVR লাগিব হাৰ্ড ডিস্ক লাগিব ওয়্যাৰ লাগিব কিন্তু এটো একদম কমপ্লিট ওয়্যাৰলেস কেমেৰা হয় এটো চলাবলৈ আপোনাক একো নালাগে এটা স্মাৰ্টফোন লাগিব যেটো আপোনাৰ আছে এখন মেমৰি কাৰ্ড লাগিব আৰু একো নালাগে আপুনি সিম্পলি এই বাল্ব কেমেৰাটো কিনি আনক আৰু ঘৰৰ নৰ্মেল হোল্ডাৰত লগাই দিয়ক আৰু আপোনাৰ CCTV কেমেৰা ইনষ্টল হৈ গল ইমান ইজি কিন্তু তাৰ আগতে এই কেমেৰাটোৰ ভিতৰত এখন মেমৰি কাৰ্ড ভৰাব লাগিব কাৰণ এই কেমেৰাটোৱে মেমৰি কাৰ্ডতে ৰেকৰ্ডিং কৰে আৰু ইয়াৰ ভিতৰত মেমৰি কাৰ্ড ভৰাই সুইচ অন কৰি দিলে ই ৰেকৰ্ডিং কৰা আৰম্ভ কৰিব কিন্তু ইয়াৰ ৰেকৰ্ডিং খিনি আপুনি কেনেকৈ চাব হেতু একদম ইজি কাৰণ এই কেমেৰাটোৰ লগত এটা মোবাইল এপ আহিব আপুনি সিম্পলি এপটো মোবাইলত ডাউনলোড কৰি লওক আৰু মোবাইলতে আপুনি ইয়াৰ লাইভ প্ৰিভিউ আৰু পুৰণা ৰেকৰ্ডিং চাব পাৰিব কাৰণ এটো এটা ওয়াইফাই CCTV কেমেৰা হয় মানে এই কেমেৰাটোক আপোনাৰ ঘৰৰ ইন্টাৰনেটৰ লগত কানেক্ট কৰিব লাগিব ইন্টাৰনেট ওয়াইফাইৰ লগত কানেক্ট কৰিব লাগিব তাৰ পাছত মোবাইলত ইয়াৰ যেটো এপ হয় আপুনি ডাউনলোড কৰি লব আৰু কেমেৰাটো মোবাইলত এড কৰি লব তাৰ পাছত আপুনি পৃথিৱীৰ জৰ পৰা হলো মোবাইলত এই কেমেৰাটোৰ ভিডিও চাব পাৰিব আৰু পুৰণা ৰেকৰ্ডিংও চাব পাৰিব মানে যদি আপুনি এই কেমেৰাটো ঘৰত লগাইছে আপুনি অফিচৰ পৰা চাই থাকিব পাৰিব যদি অফিসত দোকানত লগাইছে ঘৰৰ পৰাও চাই থাকিব পাৰিব আৰু যদি আপোনাৰ ঘৰত ইন্টাৰনেট নাই তেতিয়াও এই কেমেৰাটো চলিব কিন্তু 20 মিটাৰলৈকেহে আপুনি ইউজ কৰিব পাৰিব মানে এই কেমেৰাটো আৰু মোবাইলৰ মাজত 20 মিটাৰ ম্যাক্সিমাম ডিসটেন্স হ'ব পাৰিব আৰু 20 মিটাৰৰ ভিতৰত আপুনি কেমেৰাটো লাইভ ভিডিও আৰু পুৰণা ৰেকৰ্ডিং চাব পাৰিব কিন্তু যদি আপুনি এই কেমেৰাটোক ইন্টাৰনেট ওয়াইফাই লগত কানেক্ট কৰি দিয়ে তেনেহলে আপুনি এই কেমেৰাটোক পৃথিৱীৰ জৰ পৰা হলো কন্ট্ৰোল কৰিব পাৰিব মানে অসমত লগাই দিল্লী মুম্বাইৰ পৰাও আপুনি চাই থাকিব পাৰিব আৰু এটো এটা PTZ কেমেৰা হয় PTZ মানে পেন টিল্ট আৰু জুম এই কেমেৰাটোৰ তলৰ এৰিয়াটো এনেকৈ লেফট ৰাইট আপুনি ঘূৰাব পাৰিব মোবাইল এপৰ পৰা আৰু ওপৰ তলু আপুনি এনেকৈ ঘূৰাব পাৰিব মোবাইল এপৰ পৰা আৰু এনেকৈ কেমেৰাটো ঘূৰাই আপুনি সম্পূৰ্ণ ৰুমটো চাব পাৰিব সবফালে চাব পাৰিব আৰু এই কেমেৰাটোত স্পিকাৰ আৰু মাইকো আছে ভিডিঅত অডিও ৰেকৰ্ডিং হ'ব আৰু কেমেৰাটোৰ সন্মুখত যোন থাকিব তাৰ লগত আপুনি কথা পাতিব পাৰিব আৰু যেহেতু এটো এটা CCTV কেমেৰা হয় সেই কাৰণে ইয়াত নাইট ভিজনও আছে মানে ৰাতি যিমানে আন্ধাৰ নহওক এই কেমেৰাটোৱে ৰেকৰ্ডিং কৰিবই ব্ল্যাক এণ্ড হোৱাইট মোডত কিন্তু ইয়াত কালাৰ নাইট ভিজনও আছে মানে কেমেৰাটোৰ সন্মুখত LED লাইটও আছে যিবিলাক ৰাতি জ্বলি থাকিব আৰু এই কেমেৰাটোৱে ৰাতিও কালাৰত ৰেকৰ্ডিং কৰিব তাৰ বাহিৰে এই কেমেৰাটোত বহুত ফিচাৰ্স আছে মানে সাইৰেন আছে যদি চুৰ আহে এই কেমেৰাটোৰ পৰা সাইৰেন বাজিব আৰু আপুনি মোবাইলত নটিফিকেশন পাব কাৰণ এটো আজিকালি যুগৰ স্মাৰ্ট CCTV কেমেৰা হয় আৰু এই CCTV কেমেৰাটোৰ দাম বেছিও নহয় প্ৰথমতে ইয়াৰ দাম আছিল 1700 টকা কিন্তু এতিয়া ইয়াৰ দাম হৈ গল 1100 টকা আপুনি এতিয়া 1100-1200 টকাটো এই কেমেৰাটো পাই যাব আৰু এই কেমেৰাটোৰ কিনাৰ লিংক মই এই ভিডিঅটোৰ ডেসক্ৰিপচনত দি দিছো আপুনি Amazon Flipkartৰ পৰা কিনিব পাৰিব কিন্তু 1100-1200 টকাত আপুনি 2 মেগাপিক্সেলৰ কেমেৰা পাব 2 মেগাপিক্সেল ভালেই ভাল ভিডিও দিয়ে কিন্তু যদি আপুনি তাতকৈ ভাল ভিডিও বিচাৰিছে তেনেহলে 3 মেগাপিক্সেল ল'ব লাগিব আৰু 3 মেগাপিক্সেলৰ দাম 1500 টকা মান হ'ব বেছি নহয় আপুনি যিকোনো এটা কেমেৰা ল'ব পাৰে কিন্তু এটা কথা আপুনি মনত ৰাখিব লাগিব এনেকুৱা ডুপ্লিকেট কেমেৰাও থাকে মই আপোনাক দেখাই দিছো এটো চাওক দেখিবলৈ একদম সেম কেমেৰা হয় কিন্তু এটো অৰিজিনাল নহয় এটোহে অৰিজিনাল কাৰণ উপৰ এৰিয়াটো চাব এটো চাওক উপৰ এৰিয়াটো চাওক এটো অৰিজিনাল কেমেৰাটোৰ উপৰ এৰিয়াটো নৰ্মেল বাল্বৰ নিচিনা কিন্তু এটো যেটো কেমেৰা হয় তাৰ উপৰ এৰিয়াটো চাওক ইয়াৰ উপৰ এৰিয়াটো অলপ বেলেগ হয় এটো হল আমেৰিকান ষ্টাইল আৰু এটো হল ইণ্ডিয়ান ষ্টাইল এটো যেটো আমেৰিকান ষ্টাইল হয় এটো নৰ্মেল হোল্ডাৰত নালাগে আৰু সেই কাৰণে এই কেমেৰাটোৰ দাম অলপমান কম 1000 টকাটো পাই যায় আপুনি এই কেমেৰাটো ল'ব পাৰে কিন্তু ওয়াৰেন্টি নাপাব আৰু এই কেমেৰাটো ইনষ্টল কৰিবলৈ লগত এটা হোল্ডাৰ দিয়া হ'ব এটো চাওক এটো এটা আমেৰিকান হোল্ডাৰ হয় প্ৰথমতে আপুনি এই হোল্ডাৰটো আপোনাৰ সিলিঙত লগাব লাগিব তাৰ পিছত এই কেমেৰাটো এনেকৈ ঘূৰাই প্লাই পকাই লগাব লাগিব কিন্তু এই কেমেৰাটোত ওয়াৰেন্টি নাহে আৰু এই কেমেৰাটো নৰ্মেল হোল্ডাৰত ফিট নহয় সেই কাৰণে মই আপোনাক সাজেষ্ট কৰিম এই কেমেৰাটো আৰু এই কেমেৰাটো এটা মেড ইন ইণ্ডিয়া কেমেৰা হয় আৰু এই কেমেৰাটো নৰ্মেল হোল্ডাৰত ফিট হৈ যায়
সেইকাৰণে মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত যিটো লিংক দিছোঁ সেই লিংকটোৰ পৰাহে কিনিব তেতিয়াহ'লে আপুনি এই অৰিজিনেল কেমেৰাটো পাব তেতিয়াহ'লে যদি আপোনাৰ ঘৰত অফিচত নহলে দোকানত চিচিটিভি কেমেৰা নাই আৰু আপুনি প্লেনিং কৰি আছিলে এটা চিচিটিভি কেমেৰা লগোৱাৰ বিষয়ে ভাবি আছিলে তেতিয়াহ'লে আজিয়ে এই কেমেৰাটো অৰ্ডাৰ দিয়ক আপুনি বহুত কম টকাত আৰু বহুত ইজিছে আপুনি আপোনাৰ ঘৰত অফিচত দোকানত চিচিটিভি কেমেৰা লগাব পাৰিব তেতিয়াহ'লে আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনাৰ কামত আহিব আৰু যদি আপোনাৰ কিবা ডাউট আছে তেনেহ'লে আপুনি মোক কমেন্ট কৰিব পাৰে মই আপোনাক ৰিপ্লাই কৰিম আৰু যদি সঁচাকৈ আজিৰ ভিডিঅ'টো আপোনাৰ কামৰ যেন লাগিলে তেতিয়াহ'লে প্লিজ এই ভিডিঅ'টোত এটা লাইক কৰিব আৰু আগলৈও এনেকুৱা কামৰ ভিডিঅ' চাই থাকিবলৈ মোৰ এই চেনেলটোক সাবস্ক্ৰাইব কৰিব আৰু বেলটোকো অন কৰি ল'ব কাৰণ এই চেনেলটোত আপুনি বহুত কামৰ বস্তুৰ সাজেশন পাব তেতিয়াহ'লে আশা কৰিছোঁ আজিৰ ভিডিঅ'টো ভাল পালে পুনৰ লগ পাম এটা কামৰ বস্তুৰ সৈতে তেতিয়ালৈকে নমস্কাৰ